নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজিৰ তাৰিখত ৰাজনৈতিক প্ৰেক্ষাপটৰ এক প্ৰাসংগিক প্ৰশ্ন হৈছে দল বাগৰা নেতাক ৰাইজে কেনেকৈ গ্ৰহণ কৰে কেনেকৈ ৰাইজে গ্ৰহণ কৰিছেনে ৰাইজে তেওঁলোকক গ্ৰহণ কৰিছেনে নাই সেই কথা জনাৰ এক অন্যতম উপায় হৈছে নিৰ্বাচনত বা উপনিৰ্বাচনত তেওঁলোকৰ ফলাফল কেনেকুৱা অসমতো দল বাগৰা নেতাৰ বিভিন্ন তালিকা ওলাই আছে সেই নেতাসকলে শিৰোনাম দখল কৰিছে বহু নেতাই বিজেপি ত্যাগ কৰি কংগ্ৰেছলৈ আহিব বিচাৰিছে এনেধৰণৰ বাতৰি ইতিমধ্যে সংবাদ শিৰোনাম দখল কৰিছে বহুকেইজন বিজেপি নেতাই মুকলিমূৰীয়াকৈ বিজেপিৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে আৰু দুজন নেতাই ইতিমধ্যে বিজেপি ত্যাগ কৰিছে তেওঁলোকে নতুন দল কোনটো দলত যোগদান কৰে সেই কথা এতিয়াও স্পষ্ট হোৱা নাই কিন্তু সেই গোটেই প্ৰসংগটোৱে চৰ্চা লাভ কৰিছে আৰু আন বহুকেইজন কংগ্ৰেছৰ বিধায়কে তেওঁলোকে আনুগত্য বিজেপিৰ প্ৰতি প্ৰকাশ কৰিছে যদিও তেওঁলোকে কংগ্ৰেছ ত্যাগ কৰা নাই তেওঁলোক কংগ্ৰেছৰ বিধায়ক হৈ আছে কিন্তু আনুগত্য বিজেপিৰ প্ৰতি ৰাজহুৱাভাৱে প্ৰকাশ কৰিছে তেওঁলোকে যদি কংগ্ৰেছ দল ত্যাগ কৰে তেওঁলোকে তেওঁলোকৰ যি বিধায়কৰ পদ সেই বিধায়কৰ পদটো ত্যাগ কৰিব লাগিব আৰু তেতিয়া উপনিৰ্বাচন অনুষ্ঠিত হ'ব উদাহৰণস্বৰূপে কমলাক্ষ দে পুৰকাষ্ঠৰ যদি কথা কওঁ তেওঁ কংগ্ৰেছৰ বিধায়ক কিন্তু মুকলিকৈ তেওঁ বিজেপিৰ প্ৰতি আনুগত্য প্ৰকাশ কৰিছে আৰু তেওঁ যদি কংগ্ৰেছ ত্যাগ কৰে তেতিয়া তেওঁৰ সমষ্টিটোত উপনিৰ্বাচন অনুষ্ঠিত হ'ব আৰু সেই উপনিৰ্বাচনত তেওঁ যদি বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰে তেতিয়া তেওঁ এইবাৰ বিজেপিৰ প্ৰাৰ্থী হৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব যদিহে তেওঁ দল ত্যাগ কৰে কাৰণ 1985 চনত দল ত্যাগ বিৰোধী আইন এখন প্ৰণয়ন কৰা হৈছিলে সংবিধানৰ 52 সংখ্যক সংশোধনী ঘটাই আৰু সেই গোটেই প্ৰক্ৰিয়াটো নিয়মসমূহ সন্নিৱিষ্ট কৰা হৈছিলে সংবিধানৰ 10ম অনুসূচীত 10th চিডুলত সেই প্ৰক্ৰিয়াটো অন্তৰ্ভুক্ত কৰা হৈছিল সেই নিয়মবোৰ অন্তৰ্ভুক্ত কৰা হৈছিল অৰ্থাৎ এজন জনপ্ৰতিনিধিয়ে দল ত্যাগ কৰিলে তেওঁৰ যি পদবী বিধায়কৰ পৰা সাংসদৰ পদবী সেই পদবী ত্যাগ কৰিব লাগে আৰু তেওঁৰ সমষ্টিটোত তেতিয়া উপনিৰ্বাচনৰ অৱকাশ আহে বা উপনিৰ্বাচন অনুষ্ঠিত হয় অতি সম্প্ৰতি অসমতো উপনিৰ্বাচনৰ চৰ্চা চলি আছে অসমত 5টা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হ'ব কিন্তু সেই 5টা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হ'ব কাৰণ সেই 5টা সমষ্টিৰ বিধায়ক কেইজনে এইবাৰ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈ সাংসদ হৈছেগৈ আৰু যিহেতু সাংসদ হৈছে তেওঁলোকে বিধায়কৰ পদ ত্যাগ কৰাৰ কাৰণে এই 5টা সমষ্টি খালী হৈ আছে সেই 5টা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হ'ব কংগ্ৰেছ আৰু বিজেপিয়ে ইতিমধ্যে কুচকাৱাজ আৰম্ভ কৰিছে কংগ্ৰেছে ৰাজহুৱাকৈ কৈছে এই 5টা সমষ্টিৰ উপনিৰ্বাচনত কংগ্ৰেছে এককভাৱে প্ৰতিনিধিত্ব আগবঢ়াব প্ৰাৰ্থিত্ব আগবঢ়াব যি ইন্দি এলায়েন্সৰ অংশীদাৰ হৈ কংগ্ৰেছ নাথাকে এই 5টা সমষ্টিৰ উপনিৰ্বাচনৰ বেলিকা ই এক বিষয় কিন্তু মূল প্ৰাসংগিক প্ৰশ্নটো দল ত্যাগী বা দল বাগৰা নেতাক ৰাইজে কেনেদৰে গ্ৰহণ কৰে এই প্ৰশ্নটোৰ উত্তৰ আমি কিছু পৰিসংখ্যাৰে বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম অতি সম্প্ৰতি কিছুদিনৰ আগতে 10 জুলাই তাৰিখে উপনিৰ্বাচন অনুষ্ঠিত হৈছিল সমগ্ৰ দেশৰ 7খন ৰাজ্যৰ 13টা সমষ্টিত আৰু এই উপনিৰ্বাচনৰ ফলাফল 13 জুলাইত ঘোষণা কৰা হ'ল কিন্তু এই ফলাফলত দেখা পোৱা গ'ল বিজেপিয়ে মাত্ৰ 2খন আসন জয়ী হ'বলৈ সক্ষম হ'ল ইয়াৰ বিপৰীতে ইণ্ডিয়া এলায়েন্সে 10খন আসন আজুৰি আনিলে সেয়া হৈছে ফলাফল আৰু এই 13টা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হৈছিল কাৰণ 13টা সমষ্টিৰ যিসকল বিধায়ক পূৰ্বতে যিসকল বিধায়ক আছিল তেওঁলোকে দল ত্যাগ কৰিলে কোনোবা বিজেপিৰ পৰা TMCলৈ আহিলে কোনোবা কংগ্ৰেছৰ পৰা BJPলৈ আহিলে কোনোবাই আপৰ পৰা BJPলৈ গ'ল ইত্যাদি আৰু মই যিধৰণে কৈছোঁ দল ত্যাগ বিৰোধী আইন বা যি আইন আছে বা 10ম অনুসূচীত অন্তৰ্ভুক্ত যি নিয়ম আছে এই নিয়ম অনুসৰি কোনোবাই দল ত্যাগ কৰিলে তেওঁৰ পদবীও যায় আৰু পদবী গ'লে সেই সমষ্টিত উপনিৰ্বাচনৰ অৱকাশ আহে মূলত উত্তৰাখণ্ডৰ যি ফলাফল আহিলে উত্তৰাখণ্ডৰ ফলাফলে কিন্তু সমগ্ৰ বিজেপিৰ সমগ্ৰ দেশৰে বিজেপিৰ যি শীৰ্ষ নেতৃত্ব সমগ্ৰ দেশৰ কাৰণে যেনে এক বাৰ্তা প্ৰদান কৰা পৰিলক্ষিত হ'ল বিগত সময়ত বিজেপিয়ে কংগ্ৰেছৰ পৰা বা আন্দোলনৰ পৰা বহু নেতা আনিছে আনি তেওঁলোকক গুৰুদায়িত্ব অৰ্পণ কৰিছে বা তেওঁলোকে অসাব্যঞ্জক ফলাফল দলটোৰ কাৰণে প্ৰদৰ্শন কৰিছে অসমৰ উদাহৰণে যদি দিওঁ অসমৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছৰ পৰা BJPলৈ আহিছিল তেওঁক গুৰুদায়িত্ব অৰ্পণ কৰা হ'ল তেওঁৰ নেতৃত্বত BJPয়ে চৰকাৰ গঠন কৰিছে বা BJPয়ে অসাব্যঞ্জক ফলাফল প্ৰদৰ্শন কৰিছে কিন্তু সময় পৰিৱৰ্তন হৈছে নেকি সেই সময়ত কংগ্ৰেছৰ পৰা BJPয়ে বিধায়ক আনি চৰকাৰৰ পতনো কংগ্ৰেছ চৰকাৰ কেইখনমানৰ পতনো ঘটাইছিল উদাহৰণস্বৰূপে মধ্যপ্ৰদেশত কংগ্ৰেছ চৰকাৰ আছিল মধ্যপ্ৰদেশৰ কংগ্ৰেছৰ বিধায়কক BJPত যোগদান কৰাই কংগ্ৰেছৰ চৰকাৰখনৰ পতন ঘটোৱাই BJPয়ে মধ্যপ্ৰদেশত নিজৰ চৰকাৰ গঠন কৰিছিলে আৰু যিসকল বিধায়ক কংগ্ৰেছৰ পৰা BJPলৈ আহিছিল তেওঁলোকে উপনিৰ্বাচনত অৱতীৰ্ণ হৈ
বিজেপিৰ পৰা টিকেট লৈ উপনিৰ্বাচনত অৱতীৰ্ণ হৈ জয়ী হৈছিল অৰ্থাৎ এপ্ৰুভ কৰিছিল জনতাই কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা নেতাসকলক জনতাই গ্ৰহণ কৰিছিল সেয়া মধ্যপ্ৰদেশৰ কথা কৰ্ণাটকতো পৰিলক্ষিত কৰা গ'ল অনুৰূপ পৰিঘটনা কৰ্ণাটকতো কংগ্ৰেছৰ চৰকাৰৰ পতন ঘটিছিল কংগ্ৰেছৰ পৰা বিজেপিলৈ নেতা বিধায়ক আহিছিল উপনিৰ্বাচনত সেই কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা নেতাসকলে উপনিৰ্বাচনত অৱতীৰ্ণ হৈ জয়ী হৈছিল অৰ্থাৎ কৰ্ণাটক মধ্যপ্ৰদেশ বা দেশৰ বিভিন্ন প্ৰান্তত কংগ্ৰেছৰ পৰা বিজেপিলৈ যিসকল নেতা আহিছিল তেওঁলোকক ৰাইজে গ্ৰহণ কৰিছে আৰু নিৰ্বাচনৰ ফলাফলে সেই কথা সূচাইছিলে অৰ্থাৎ মোদীক শক্তিশালী কৰিবলৈ কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা নেতাসকলক বিজেপিৰ কোৰ ভোটাৰসকলেও গ্ৰহণ কৰিছিল কিন্তু ইয়াৰ একোটা ছবি এখন আমি দেখা পালোঁ ক'ত হিমাচল প্ৰদেশত আৰু উত্তৰাখণ্ডত হিমাচল প্ৰদেশত প্ৰথমে যেতিয়া লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল তেতিয়া 6খন আসনত বিধানসভাৰ উপনিৰ্বাচন অনুষ্ঠিত হৈছিল কিয় কাৰণ যিখন হিমাচল প্ৰদেশৰ কংগ্ৰেছৰ চৰকাৰ সেই চৰকাৰখনৰ 6জন বিধায়কে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছিল আৰু তেওঁলোকৰ সমষ্টিসমূহত উপনিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু বিজেপিয়ে কংগ্ৰেছৰ পৰা অহা বিজেপিলৈ অহা সেই নতুন বিজেপি কেইজনক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল কিন্তু দেখা পোৱা গ'ল এই ন বিজেপি কেইজনৰ 4জনেই পৰাজিত হ'ল 2জনহে জয়ী হ'ল আৰু যি 2জন জয়ী হ'ল তেওঁলোকে কংগ্ৰেছৰ টিকেটত যিমান ভোট পাইছিল তাতোকৈ কম ভোটহে পালে আগৰবাৰ তেওঁলোকৰ কংগ্ৰেছৰ টিকেটত 2022 চনত নিৰ্বাচন খেলি তেওঁলোকে যিমান ভোট পাইছিল যিমান মাৰ্জিনত জয়ী হৈছিল যিমান ভোটৰ ব্যৱধানত জয়ী হৈছিল তাতোকৈ কম ভোটৰ ব্যৱধানত জয়ী হ'ল আৰু যদি পৰিসংখ্যাবোৰ বিশ্লেষণ কৰা যায় তেতিয়া দেখা পোৱা যায় সেই সমষ্টিকেইটাত হিমাচল প্ৰদেশৰ সেই সমষ্টিকেইটাত বিজেপিৰ কোৰ ভোটাৰে এইবাৰ তেওঁলোকক ভোট দিয়া নাই ন বিজেপি কেইজনক বা কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা এই প্ৰাৰ্থীকেইজনক ভোট প্ৰদান কৰা নাই অনুৰূপ ধৰণে উত্তৰাখণ্ডৰ বদ্ৰীনাথ সমষ্টিতো সেই অনুৰূপ পৰিঘটনা পৰিলক্ষিত হ'ল ভাণ্ডাৰী উপাধিৰ এজন নেতা তেওঁ উত্তৰাখণ্ডৰ যেতিয়া বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল তেতিয়া তেওঁ কংগ্ৰেছৰ টিকেটত জয়ী হৈছিল বদ্ৰীনাথৰ পৰা আৰু ভোট পাইছিল তেওঁ 52%। তেওঁ কংগ্ৰেছত বিজেপিত যোগদান কৰিলে কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিল গতিকে বদ্ৰীনাথত উপনিৰ্বাচন অনুষ্ঠিত হ'ল সেই উপনিৰ্বাচনত কিন্তু তেওঁ পৰাজিত হ'ল এইবাৰ যিজন কংগ্ৰেছ প্ৰাৰ্থী তেওঁ কিন্তু 52% ভোট পাবলৈ সক্ষম হ'ল অৰ্থাৎ ভাণ্ডাৰী উপাধিৰ নেতাজনে কংগ্ৰেছৰ টিকেটত নিৰ্বাচন খেলি আগৰবাৰ সেই নিৰ্বাচনত জয়ী হৈ 48% ভোট পাইছিলে কিন্তু তেওঁ বিজেপিলৈ যোৱাৰ পিছত যি উপনিৰ্বাচন অনুষ্ঠিত হ'ল সেই উপনিৰ্বাচনত কংগ্ৰেছে যিজন নতুনকৈ প্ৰাৰ্থী দিলে সেই প্ৰাৰ্থীজনে তেওঁতকৈ 4% অধিক ভোট লাভ কৰিলে গতিকে ইয়াৰ অৰ্থ এটাই বিজেপিৰ কোৰ ভোটাৰসকলে ন বিজেপিজনক ভোট নিদি কংগ্ৰেছৰ এই নতুন প্ৰাৰ্থীজনক ভোট দিয়া পৰিলক্ষিত হ'ল সেয়েহে বদ্ৰীনাথৰ ঘটনা তাৰ সমান্তৰালকৈ সেই 10 জুলাই যি নিৰ্বাচনৰ কথা কৈ আছোঁ 10 জুলাই নিৰ্বাচনত উত্তৰাখণ্ডৰ ক্ষমা কৰিব হিমাচল প্ৰদেশৰ 3টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছিল কাৰণ 3জন নিৰ্দলীয় প্ৰাৰ্থীয়ে কংগ্ৰেছৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰি তেওঁলোকে দল ত্যাগ কৰি সমৰ্থন প্ৰত্যাহাৰ কৰি বিজেপিত যোগদান কৰিছিল বিজেপিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল 10 জুলাই তাৰিখে কিন্তু তাৰে তিনিজনৰ দুজনেই পৰাজিত হ'ল কংগ্ৰেছ পুনৰ জয়ী হ'ল অৰ্থাৎ আগৰবাৰ লোকসভা নিৰ্বাচনৰ সমান্তৰালে যি 6টা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হৈছিল হিমাচল প্ৰদেশত তাত 4জন কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হ'ল আৰু এইবাৰ 2জন কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হ'ল যি তিনিজন ইণ্ডিপেণ্ডেণ্ট বিজেপিত যোগদান কৰিছিল তাৰে 2জন পৰাজিত হ'ল এজন জয়ী হ'ল কিন্তু পুনৰ তেওঁৰ যি জয়ী হোৱাৰ ব্যৱধান সেই ব্যৱধান কম হ'ল গতিকে এক প্ৰকাৰ দেখা পোৱা গৈছে এক বাৰ্তা ভোটাৰে বিশেষকৈ হিমাচল প্ৰদেশৰ উত্তৰাখণ্ডৰ ভোটাৰে প্ৰদান কৰিছে সেই বাৰ্তা হৈছে কংগ্ৰেছৰ পৰা বিজেপিলৈ যদি বিধায়ক আহে বা নেতা আহে আৰু নিৰ্বাচনত অৱতীৰ্ণ হয় সেই নেতাক কিন্তু বিজেপিৰ কোৰ ভোটাৰে গ্ৰহণ নকৰে বা ৰাইজে গ্ৰহণ নকৰে গতিকে দল ত্যাগৰ এই প্ৰথাই অনাগত সময়ত কিমান ডিভিডেণ্ড দিব ৰাজনৈতিক দলসমূহক বা মূলতঃ বিজেপিক ই এক এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন হৈ পৰিছে আৰু এই পৰিঘটনাৰ বিজেপিৰ বিভিন্ন নেতাই সমালোচনা কৰা পৰিলক্ষিত হৈছে বিশেষকৈ হিমাচল প্ৰদেশৰ বিজেপিৰ নেতা ধুমলে স্পষ্টকৈ কৈছে সমালোচনা কৰিছে সমগ্ৰ প্ৰক্ৰিয়াৰ তেওঁ কৈছে তেওঁ অৱগত নাছিলে কংগ্ৰেছ ত্যাগ কৰি এই যি 6জন বিধায়কে বিজেপিত যোগদান কৰিছে সেই বিষয়ে তেওঁ নাজানিছিলে তেওঁক নজনাকৈ এই কাম কৰা হৈছে আৰু কোৱা হয় বিজেপিৰ শীৰ্ষ নেতৃত্বই যেতিয়া কেতিয়াবা সিদ্ধান্ত এটা ল'বলগীয়া হয় অতি কম সময়ৰ ভিতৰতে তেওঁলোকে সেই সিদ্ধান্ত লয় কোনোবা যদি ৰাজ্যত মুখ্যমন্ত্ৰী সলনি কৰিবলগীয়া হয় 10 মিনিটৰ ভিতৰতে এই সিদ্ধান্ত মুখ্যমন্ত্ৰী সলনি কৰাৰ সিদ্ধান্ত বিজেপিৰ শীৰ্ষ নেতৃত্বই গ্ৰহণ কৰে
অনাগত সময়ত উত্তরাখণ্ড আর হিমাচল প্রদেশের পর যে বার্তা আহিলে সেই বার্তা বিজেপিয়ে কেনেদরে গ্রহণ করে সেয়া লক্ষণীয় হব। মধ্যপ্রদেশতো উপনির্বাচন অনুষ্ঠিত হয়েছিল, এইবার এটা সমষ্টিত মধ্যপ্রদেশ কংগ্রেস ত্যাগ করে যেগুলি ব্যক্তি যেগুলি নেতা বিজেপিলে আহিছিল, বিজেপির পর তেওঁকেই প্রার্থিত্ব প্রদান করা হয়েছিল, তেওঁ জয়ী হয়েছে, কিন্তু ভোটের ব্যবধান কম। এই যে ভোটের ব্যবধান কম, ইউ কিন্তু এক বার্তা প্রেরণ করেছে, যদিও বা জয়ী হল, ভোটের ব্যবধান কম। ইয়ার বিপরীতে পশ্চিমবঙ্গত দেখা পোৱা গল যিকেইটা সমষ্টিত নির্বাচন অনুষ্ঠিত হয়েছিল, ইয়ার কারণটো হৈছে বিজেপির পর টিএমসি লৈ শাসক দলটলৈ কিছু বিধায়ক আহিছিল, তিনিজন বিধায়ক আহিছিল, সেই তিনিজন বিধায়ক কিন্তু জয়ী হয়েছে। বিজেপির পর টিএমসি লৈ আহি টিএমসির পর প্রার্থিত্ব প্রদান করে উপনির্বাচনত জয়ী হওয়া পরিলক্ষিত হয়েছে। পাঞ্জাবত দেখা পোৱা গল জলন্ধৰত উপনির্বাচন অনুষ্ঠিত হয়েছিল, আপর প্রার্থীজন জয়ী হয়েছে, আপর বিজেপিলৈ এজন প্রার্থী যাওয়ার কারণে উপনির্বাচনের অবকাশ আহিছিল, কিন্তু যিজন প্রার্থীয়ে শাসক দল আপ ত্যাগ করে আন বিজেপিলৈ গৈছিল তেওঁ পরাজিত হল। অর্থাৎ এই উপনির্বাচনত আমি যে এক ট্রেন্ড দেখিলো, আন দলের বিজেপিলৈ অহা বা মূলত কংগ্রেসের বিজেপিলৈ অহা প্রার্থী জয়ী হব পৰা নাই, কিন্তু বিজেপির পর আন দললৈ যোৱাৰ প্রার্থী সকল জয়ী হওয়া পরিলক্ষিত হয়েছে। গতি বিজেপির কারণে এক ডর বার্তা। আমি যদি এল কে আদবানী বিজেপির নেতা এল কে আদবানী একটা মন্তব্য প্রদান করেছিল আজির প্রায় 30 বছর পূর্বে, কৈছিল বিজেপি ইজ আ পার্টি উইথ ডিফারেন্স, বিজেপি কংগ্রেসতক পৃথক হওয়ার কারণেই বিজেপিক রাইজে আকুয়ালি লৈছে বা অনাগত সময় আকুয়ালি লব। গতি এই পৃথকতা বিজেপিয়ে বজায় রাখব লাগবে। আন দলের নেতা আমদানি করে যদি বিজেপিয়ে নির্বাচনী বৈতরণী পার হব বিচাৰে, রাইজে কিন্তু এই দলটো গ্রহণ নকৰিব। এই কথা কিন্তু এল কে আদবানী আজি নহয় আজির পর 30 বছর পূর্বে কৈছিল, আর এই কথার উদ্ধৃতি কিছুদিনের আগতে নীতিন গাডকারী এই কথার উদ্ধৃতি দিয়ে এক অতি গুরুত্বপূর্ণ মন্তব্য করেছে। একটাই কথা কৈছে, বিজেপি ইজ আ পার্টি উইথ ডিফারেন্স, আর সেই ডিফারেন্স, সেই পৃথকতা, সেই স্বকীয়তা বিজেপিয়ে বজায় রাখব লাগবে। গতি সর্বভারতীয় পর্যায়ত বিজেপিয়ে এই বার্তা কেনেদরে গ্রহণ করে সেয়া লক্ষণীয় হব। যদি লোকসভা নির্বাচনত পরিসংখ্যা চা যায়, এইবার 2024 চনের নির্বাচনত কংগ্রেস বা আন্দোলনের বিজেপি যোগদান করা প্রার্থীর 26 জনক এইবার বিজেপিয়ে টিকিট প্রদান করেছিল, 26 জনের 21 জনেই এইবার পরাজিত হয়েছে, অর্থাৎ জয়ী হয়েছে মাত্র 5 জন। ইয়ার বিপরীতে 2014 চনের পর 2024 চনলৈ আন দলের বিজেপিলৈ অহা 110 জন ব্যক্তিক নেতাক 2024 চনত বিজেপিয়ে টিকিট প্রদান করেছিল, এওঁলোকর ভিতর 69 জনে পরাজিত হয়েছে, অর্থাৎ 62% পরাজিত হয়েছে। এইটো হয়েছে স্ট্রাইক রেট। ইউ এক বার্তা কিন্তু বিজেপিক প্রদান, বিজেপিয়ে বিজেপিলৈ ইয়ার যোগেদি এক বার্তা প্রদান করা হয়েছে। এই বার্তা বিজেপিয়ে কেনেদরে গ্রহণ করে লক্ষণীয় হব। বিশেষকৈ অসমৰ বেলিকা দেখা পোৱা যায় বিজেপিয়ে আন্দোলন নেতাসকলক নিজৰ দললৈ আকর্ষিত কৰিবলৈ চেষ্টা করে, আর আন্দোলন নেতাসকল বিজেপিলৈ যেতিয়া আহে বিজেপিয়ে তেওঁলোকক স্বীকৃতি দিয়ে, তেওঁলোকক বিভিন্ন কাম কৰিবলৈ দিয়ে, বিভিন্ন তেওঁলোকক দায়িত্ব গুৰুদায়িত্ব প্রদান করে, আর ইয়াৰ ফলশ্রুতিত একাংশ কোর বিজেপি বা পুরনি বিজেপি ক্ষোভিত হওয়া এই মুহূর্তত পরিলক্ষিত হয়েছে, যার ফলশ্রুতিতে বিজেপির এই নেতাসকল এতিয়া কংগ্রেস বা আন্দোলনলৈ যোৱাৰ এক পরিবেশ পরিস্থিতির সৃষ্টি হয়েছে, যি পরিবেশ পরিস্থিতিয়ে শিরোনাম দখল করেছে। অসমৰ যি উপনির্বাচন 5টা সমষ্টিৰ, সেই উপনির্বাচনের যেহেতু কারণটো পৃথক, গতি অসমত আমি কব নোৱাৰো এই মুহূর্তত অসমত পুনরাবৃত্তি হিমাচল প্রদেশ বা উত্তরাখণ্ডৰ পুনরাবৃত্তি অসমত ঘটিবনে নঘটে, কিন্তু উত্তরাখণ্ড আর হিমাচলের পর যে বার্তা আহিছে সেই বার্তা অসম বিজেপিয়ে গ্রহণ করে নে নাই সময়ত গম পোৱা যাব। দল ত্যাগী নেতাসকলক বিশেষকৈ পরিলক্ষিত হয়েছে, বিজেপি কংগ্রেস ত্যাগ করে বিজেপিলৈ অহা নেতাসকলক রাইজে প্রত্যাখ্যান করা হয় দুখন রাজ্যত পরিলক্ষিত হয়েছে, কিন্তু এই ডমিনো এফেক্ট, এই ডমিনো এফেক্ট অন্য রাজ্য সকল সমূহলেও সম্প্রসারিত হওয়ার পূর্ণ সম্ভাবনা আছে। গতি এই বার্তা বিজেপিয়ে কেনেদরে গ্রহণ করে বা অনাগত সময়ত এই বার্তা গ্রহণ করে কি পদক্ষেপ গ্রহণ করে সেয়া কিন্তু হব লক্ষণীয়। প্রিয় দর্শক, এই বাতরিয়ে শিরোনাম দখল করার কারণে বিশ্লেষণ বিভিন্ন সময় আন বহু বিশ্লেষকে বা জ্যেষ্ঠ সাংবাদিকেও আগবাইছে, আমিও এই বিশ্লেষণ আগবাড়ালো, কেন পালে আপনাদের জানাব এই বিশ্লেষণ, তার সমান্তরালকে আপনাদের কিভাবে কি মন্তব্য করব বিচার, এই বিশ্লেষণের কি প্রত্যুত্তর দিব বিচার, আপনাদেরও ভাবেনে দল ত্যাগী নেতাসকলক রাইজে গ্রহণ করব নালাগে বলে, কারণ কোনোবাই যদি দল ত্যাগ করেছে সেই দলটোত যে চিন্তাধারে পরিচালিত হয়েছিল সেই চিন্তাধারা পরিত্যাগ করে নতুন দলের নতুন চিন্তাধারে পরিচালিত
হ'ব লাগিব। গতিকে এক চিন্তাধাৰা এৰি তেওঁ নতুন চিন্তাধাৰা এটা গ্ৰহণ কৰিছে। গতিকে এই গ্ৰহণ কৰা কাৰ্যক আপুনি কি বুলি ভাবে? নিজৰ ৰাজনৈতিক স্বাৰ্থ সুৰক্ষিত কৰিবলৈ কোনোবাই দল ত্যাগ কৰে নে দেশৰ স্বাৰ্থ নে ৰাজ্যৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ দল ত্যাগ কৰে? ইয়ো এক প্ৰাসংগিক প্ৰশ্ন। দল ত্যাগী নেতাসকলক ৰাইজে কেনেদৰে গ্ৰহণ কৰিব লাগে বুলি আপোনালোকে ভাবে? মন্তব্য কৰক, আমাৰ সৈতে সংযুক্ত হওক, আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হওক, মন্তব্য কৰক আৰু ৰাজনীতিৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।